নমস্কাৰ বন্ধুসকল, মোৰ চেনেল ৰাজুজ ব্লকলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক লৈ যাবলৈ বিচাৰিছোঁ নালন্দাত অনুষ্ঠিত হোৱা ইণ্টাৰনেশ্যনেল ইউথ লিডাৰশ্বিপ কেম্পলৈ, য'ত অসমৰ ল'ৰা ছোৱালীয়ে ইমান ধুনীয়া ধুনীয়া নৃত্য প্ৰদৰ্শন কৰিছে আৰু আপোনালোকে এই নৃত্যসমূহ আন কোনো চেনেলত দেখা নাপায়। চাই থাকিব কেৱল ৰাজুজ ব্লক। বলক আপোনালোকে এই নৃত্য উপভোগ কৰিব মোৰ সৈতে। Oh,
আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। চাই থাকিব ৰাজুজ ব্লগ।